नमस्कार बंधुओं বন্ধুসকল আপোনালকে জানেনে যে ইলেকট্রিক প্লাগ সমূহত এই পিন কেইটার মূৰটো কিয় কটা থাকে আৰু সাসপেন্ড আৰু ডিসমিছৰ মাজত পার্থক্য কি যদি আপুনি এই কথাবোৰ নাজানে তেন্তে ভিডিওটি শেষলৈকে চাওক আৰু ভিডিওটোৰ শেষত আপোনালোকৰ বাবে এটা সারপ্রাইজ আছে তো ভিডিওটো শেষলৈকে চাব বন্ধুসকল আপোনালকে সিনেমাত হয়তো হসৰাসৰ দেখি বা শুনি থাকে যে কিছুমান পুলিশক ডিসমিস কৰি দিয়া যায় আৰু কিছুমানক সাসপেন্ড কৰি দিয়া যায় কিন্তু ডিসমিস আৰু সাসপেন্ডৰ মাজত পার্থক্য কি দৰাচলতে বন্ধুসকল সাসপেন্ডৰ অসমীয়া অৰ্থ হ'ল নিলম্বন কৰা আৰু যেতিয়া কোনো ব্যক্তিক সাসপেন্ড বা নিলম্বিত কৰা হয় তেতিয়া তেনে অৱস্থাত সেই মানুহজনে আধা দৰমহা পায় আৰু সাসপেন্ড কৰাৰ অধিকাৰ সেই মানুহজনতকৈ ডাঙৰ অফিচাৰৰে হাতত থাকে সাসপেন্ড কেইটামান দিন নাইবা কেইটামান মাহলৈকে কৰা যাব পাৰে সাসপেন্ড কৰা মানে চাকৰিৰ পৰা উলিয়াই দিয়া নহয় কেৱল কেইদিনমানৰ বাবে চাকৰিটোৰ পৰা উলিয়াই থৈ দিয়াহে হয় আৰু যেতিয়া কাৰোবাক সাসপেন্ড বা নিলম্বন কৰা হয় তেতিয়া সেই মানুহজনে সেই চাকৰিটো আকৌ পাই যায় কিন্তু ডিসমিস হ'ল সাসপেন্ডৰ সম্পূৰ্ণ বিপৰীত ডিসমিছৰ অসমীয়া অৰ্থ হ'ল খাৰিজ কৰা বা উলিয়াই দিয়া আৰু কাৰোবাক ডিসমিস বা খাৰিজ কৰাৰ অধিকাৰ কেৱল সেই বিভাগটোৰ মুৰব্বীজনৰ হাততে থাকে আৰু যেতিয়া কাৰোবাক ডিসমিছ কৰা যায় তেতিয়া সেই ডিসমিছ হোৱা মানুহজনে দৰমহা নাপায় সাসপেন্ড হলে আধা দৰমহা পোৱা যায় কিন্তু ডিসমিছ হলে দৰমহা পোৱা বন্ধ হৈ যায় আৰু এয়াই আছিল সাসপেন্ড আৰু ডিসমিছৰ মাজত পাৰ্থক্য এতিয়া জানো আহক যে ইলেক্ট্ৰিক প্লাগৰ পিনৰ মূৰকেইটা কিয় কটা থাকে পোনপ্ৰথমে আপোনাক এইটো কওঁ যে দৰাচলতে পিতলেৰে বনোৱা প্লাগৰ পিনসমূহৰ মূৰহে কটা থাকে আৰু যিবোৰ প্লাগ এলুমিনিয়ামেৰে বনোৱা হয় তেনেবোৰ প্লাগৰ মূৰ কটা নাথাকে পিতলৰ প্লাগত এই কাঠটো এইবাবেই দিয়া হয় যে পিতলেৰে নিৰ্মিত পিনসমূহত মামৰে ধৰা আশংকা বহুত থাকে আৰু এইবাবে বহুবাৰ ইয়াৰ ওপৰত নিকেল দি দিয়া যায় মানে ইয়াৰ ওপৰত নিকেলৰ এটা লেয়াৰ দি দিয়া যায় আৰু এই নিকেলৰ বাবে এই প্লাগৰ পিনসমূহ দেখাত ষ্টীলৰ নিচিনা হৈ যায় বন্ধুসকল পিতল বিদ্যুতৰ এটা ভাল কণ্ডাক্টৰ হয় মানে পিতলেৰে বিদ্যুতৰ প্ৰবাহ বহুত ভালদৰে হয় কিন্তু পিতলেৰে নিৰ্মিত প্লাগৰ এটা অসুবিধা এইটো যে যদি পিতলেৰে নিৰ্মিত প্লাগেৰে যদি বেছি বিদ্যুৎ প্ৰবাহ কৰা যায় তেতিয়া ই বহুত গৰম হৈ যায় আৰু বেছি গৰম হোৱাৰ ফলত পিতল গলা আৰম্ভ কৰে আৰু গলাৰ ফলত ইয়াৰ আকাৰ সলনি হ'ব পাৰে মানে বেছি গৰম হোৱাৰ ফলত প্লাগত থকা এই পিন গলা আৰম্ভ কৰিব আৰু গলাৰ ফলত এই পিনকেইটা সেই চকেটত লাগি ধৰিব য'ত এই প্লাগটো সোমোৱা থাকে লগতে এই প্লাগটো বহুত বেছি গৰম হোৱাৰ ফলত কেতিয়াবা ইয়াৰ ৱায়াৰ পৰ্যন্ত জ্বলি যায় বন্ধুসকল প্লাগৰ পিনৰ মূৰটো কটা থকাৰ বাবে বিদ্যুৎ দুটা ভাগত ভাগ হৈ যায় মানে বিদ্যুৎ সেই পিনটোৰ দুয়োফালে বিয়পি যায় আৰু ইয়াৰ ফলত প্লাগটো বেছি গৰম হৈ নাযায় আৰু এনেকুৱা ধৰণৰ সমস্যাসমূহৰ পৰা বাচিবলৈকে ইলেক্ট্ৰিক প্লাগৰ পিনৰ মূৰটো কটা থাকে কিন্তু কিছুমান লোকেল কোম্পানীৰ প্লাগৰ পিনৰ মূৰটো সম্পূৰ্ণ বন্ধ হৈ থাকে আৰু তাত এনেকুৱা ধৰণৰ কোনো কাট নাথাকে যাৰ ফলত প্লাগবোৰ সোনকালে গৰম হৈ জ্বলি যায় আৰু সেইবাবে সদায় প্লাগ কিনাৰ সময়ত এই কথাবোৰ মন কৰিব লাগে বন্ধুসকল যোৱাকালি আমাৰ চেনেলটোৱে 1000 ছাবস্ক্রাইবাৰ কমপ্লিট কৰিলে আৰু সেইবাবে আপোনালোকক মই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিলোঁ কাৰণ আপোনালোক যদি নহল হয় তেন্তে আমাৰ চেনেলে 1000 ছাবস্ক্রাইবাৰ কেতিয়াও কমপ্লিট কৰিব নোৱাৰিলেহেঁতেন আপোনালোকৰ মৰম আৰু ছাপৰ্টৰ বাবে আপোনালোকক অন্তৰৰ পৰা ধন্যবাদ আৰু এই 1000 ছাবস্ক্রাইবাৰ কমপ্লিট হোৱাৰ বাবে মই আপোনালোকৰ বাবে এটা সৰু গিফ্ট বা সৰু গিভৱে এটা ৰাখিছোঁ আৰু এই গিভৱেটোত পাৰ্টিচিপেট কৰিবলৈ আপুনি বেলেগ একো কৰিব নালাগে জাষ্ট এই ভিডিঅ'টোৰ তলত এটা ধুনীয়া কমেণ্ট কৰি দিয়ক ভিডিঅ'টো আপোনাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিয়ক আৰু এই ভিডিঅ'টোত যেতিয়া 100টা লাইক কমপ্লিট হৈ যাব তেতিয়া মই সেই উইনাৰজনৰ নাম মোৰ নেক্সট ভিডিঅ'ত কৈ দিম মই আপোনালোকক এইটো নকওঁ যে মই আপোনালোকক কিবা ডাঙৰ গিফ্ট এটা দিম কাৰণ মোৰ ইমান সম্বল নাই কিন্তু মই মনেৰে মিলাই আপোনালোকক কিবা এটা নহয় কিবা এটা নিশ্চয় দিম চ' আপোনালোকে গিভৱেটোত পাৰ্টিচিপেট কৰিব বুলি মোৰ আশা থাকিল লগতে আশা কৰোঁ যে ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰক আৰু শ্বেয়াৰ কৰি দিয়ক আৰু চেনেলটোত যদি আপুনি নতুন তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই লওক ত' আজিলৈ ইমানেই লগ পাম আন এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই